डबकार टोल गेटत निशा उत्तप्त परिस्थिति टोल गेटर कर्मचारी और बासर जात्रीर माजत हताहती महिला जात्रीसकलक तनाउजुरा करि अपदस्थ करार अभियोग टोल गेट कर्तृपक्षर विरुद्धे एई दृश्य देखुवाइछो নিশাৰ ভাগত এই উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হৈছে ডবকা টোল গেটত হতাহতিত লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে টোল গেটৰ কৰ্মচাৰী আৰু বাছৰ যাত্ৰীৰ মাজত এই হতাহতি মহিলা যাত্ৰীসকলক তনাজোৰা কৰি অপদস্থ কৰাৰ অভিযোগ টোল গেট কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু অভিযোগ অনুসৰি এখন যাত্ৰীবাহী বাছৰ ফাষ্টটেগ একাউণ্টত টকা নথকাৰ বাবে টোল গেটত কৰ্তৃপক্ষই তিনিগুণ বেছি কৰ বিচাৰিছিল কিন্তু বাছখনৰ চালক হেণ্ডিমেনে অতিৰিক্ত কৰ দিবলৈ অমান্তি হৈছিল আৰু ইয়াতে টোল গেটৰ কৰ্মচাৰী আৰু বাছৰ চালক হেণ্ডিমেনৰ মাজত তৰ্কাতৰ্কি লাগে বাছখনৰ একাংশ যাত্ৰীও অতিৰিক্ত কৰ লোৱাৰ বাবে প্ৰতিবাদ কৰে অতিৰিক্ত টকা লোৱাৰ বাবে প্ৰতিবাদ কৰে এটা সময়ত দুয়োপক্ষৰ মাজত তনাজোৰা আৰু হতাহতি লাগে টোল গেটত নিয়োজিত নিৰাপত্তাৰক্ষীৰ লাঠি কাঢ়ি যাত্ৰীসকলক মাৰধৰ কৰিবলৈ উদ্যত হয় টোল গেট কৰ্মচাৰী আৰু পিছত স্থানীয় একাংশ লোকৰ মধ্যস্থতাত পৰিস্থিতি নিয়ন্ত্ৰণ হয় ডবকাৰ এই টোল গেটত পূৰ্বেও যাত্ৰীক দুৰ্ব্যৱহাৰ কৰাৰ ঘটনা সংঘটিত হৈছে फिलिपिन का लिए 160 देता है 160 देता है